ADRE বা অন্য কম্পিটিটিভ এক্সামসমূহত কাউন্টিং ট্ৰাইংগলছ ইনসাইড ট্ৰাইংগলছৰ প্ৰব্লেম এটা খুবেই কমন টপিক হয় আহক আমি শিকো কেনেকৈ আমি একেবাৰে কম সময়ত ইয়াৰ উত্তৰ শুদ্ধকৈ উলিয়াব পাৰো আমাক কোৱেশ্চনত দিয়া ট্ৰাইংগলটোৰ প্ৰত্যেক সাইডত ইন্ডিভিজুৱেল কিমানটা ট্ৰাইংগলছ আছে আমি প্ৰথমে হেতু কাউন্ট কৰি লম এইটো সাইডত আমি দেখা পাইছো 1 2 3 4 সিমিলাৰলি বেছতো আমি দেখা পাও 1 2 3 4 আৰু সাইডতো 1 2 3 4 হেইভাবে আমি 4 যেহেতু পাইছো প্ৰথমে n equals to 4 বুলি আমি লিখি লম ফৰ্মুলাটো ইউজ কৰিম n into n plus 2 into twice n plus 1 divided by 8 এতিয়া যেহেতু আমি n4 পাইছিলো প্ৰত্যেকটো সাইডত n ৰ ভ্যালু আমি 4 পুট কৰিম into 4 plus 2 into 2 into 4 plus 1 by 8 এইটো কৰিলে আমি পাও 4 into 6 into 9 by 8 cancel কৰি আমি ইয়াৰ ফাইনাল আনসাৰটো পাও 27 triangles তাৰ মানে এই ট্ৰায়াঙ্গলটোৰ ভিতৰত টোটাল 27টা পসিবল ট্ৰায়াঙ্গলছ আছে